নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল কলিয়াবৰীয়া একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই অষ্টম শ্ৰেণীৰ গণিতৰ অনুশীলনী 3.2 কুৱেশ্যন নম্বৰ 10ৰ সমাধান দিম। প্ৰশ্ন দিয়া আছে এটা বৰ্গৰ চাৰিটা বাহুৰ যোগফল 36 সেন্টিমিটাৰ হ'লে বৰ্গটোৰ বাহুৰ দিশ উলিওৱা। সমাধান আমি জানো যে বৰ্গৰ প্ৰতিটো বাহু সমান। প্ৰশ্নমতে ABCD বৰ্গৰ AB + BC + CD + DA = 36 বা 4AB = 36 কেনেকৈ হ'ল ABৰ মানটো যেহেতুকে এটাইকেইটা বাহু সমান ABৰ মানটোৱে বাকী সকলো বাহুৰ সৈতে সমানেই হ'ব, সেইকাৰণে আমি AB ধৰি লৈছোঁ। ABৰ মানটো উলিয়ালে আমি বাকীবোৰৰ মানো পাম একেই যেহেতুকে সমানেই, গতিকে AB = হ'ব 36/4। এতেকে ABৰ মান 9 সেন্টিমিটাৰ, এতেকে বৰ্গটোৰ বাহুৰ দিশ 9 সেন্টিমিটাৰ, তাৰমানে প্ৰতিটো বাহুৰ দিশেই 9 সেন্টিমিটাৰ কিয়নো বৰ্গৰ প্ৰতিটো বাহু সমান। ধন্যবাদ।